Hello dear students, welcome back to the channel. আজি আমি এই ভিডিওটোত ক্লাস 9 অৰ ম্যাথমেটিক্সৰ আমি 1.5 অৰ কোৱেশ্চন নম্বৰ 5 টো আমি সলভ কৰিম ওকে আৰু কোৱেশ্চন নম্বৰ 5 টো তোমালোকৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা ভেৰি ইম্পৰ্টেন্ট সো এটো তোমালোকে ভালকৈ চাবা ওকে সো ইয়াত তোমালোকৰ বেছি ইম্পৰ্টেন্ট কোন হয় কোৱেশ্চন নম্বৰ 9 টো কোৱেশ্চন নম্বৰ 9 টো তোমালোকৰ পৰীক্ষাত আহিয়ে থাকে ওকে সো এটা আমি প্ৰথমৰ পৰা আৰম্ভ কৰি যাম কি কৈছে তলৰ ৰাশিৰ হৰবিলাক পৰিমেয় কৰা ইয়াত কেইটামান আমাক কি হয় ৰাশিবোৰ দিয়া আছে ইয়াৰ হৰবোৰ কি হৈছে আমাৰ অপৰিমেয় হৈ আছে এবাৰ আমি কি কৰিব লাগে পৰিমেয় কৰিব লাগে তো মই তোমালোকক বহুত সহজ পদ্ধতিত শিকাই দিম মানে আৰু এটো কৰিব বহুত সহজ হয় এক্সাৰসাইজ কিমান হয় আমাৰ 1.5 অৰ কোৱেশ্চন নম্বৰ 5 okay তো কোৱেশ্চন নম্বৰ 5 অৰ এক নম্বৰটো 1/√7 দিয়া আছে তো 1/√7 যেটো আমাৰ হৰৰ √7 আছে তো আমি স্কয়াৰ বনাই দিব লাগিব তো স্কয়াৰ বনাব হলে আমি কি কৰিম হৰৰ √7 পূৰণ কৰি দিম তো √7 পূৰণ হলে √7 স্কয়াৰ হ'ব স্কয়াৰ কিয় বনাম কাৰণ স্কয়াৰ হলে আমাৰ √2 উঠি যায় আৰু ৰুট যদি না থাকে তেতিয়া আমাৰ কি হৈ যাব পৰিমেয় সংখ্যা হৈ যাব তো এতিয়া আমাৰ √7 আৰু √7 পূৰণ হলে কি হ'ব √7 অৰ স্কয়াৰ ইয়াত মই কি কৰিলো চোৱা যেটো মই হৰৰ √7 পূৰণ কৰিছো তো মই ওপৰটো কৰিব লাগিব কাৰণ মই √7 টো নিজৰ ইচ্ছা মতে লৈছো তো ওপৰটো ল'ব লাগিব কাৰণ তেতিয়া এই √7 দুটা কি হৈ যাব কটাকটি হৈ পেলাই আমাৰ আগত যি আছিল ৰাশিটো হেতুৱে থাকিব হয়নে তো আমি যেটো ৰাশি দিয়া আছে এটো আমি খলনি কৰিব নোৱাৰো ওকে তো আমি যি চেঞ্জ কৰিম হেতু আমি কেনসেল কৰিব লাগিব তো আমাৰ √7 স্কয়াৰ গল ওপৰত 1 * √7 হল আমাৰ √7 তো যেহেতু স্কয়াৰ আছে স্কয়াৰ থাকিলে আমাৰ √2 কেনসেল হৈ গল তো 7 হৈ যাব আৰু ওপৰত গল আমাৰ √7 তো এটা আমি যদি চাও হৰটো আমাৰ কিমান হৈ গল 7 আৰু 7 এটা পৰিমেয় সংখ্যা তো হৈ গল আমাৰ উত্তৰটো এটা আমাক দিয়া আছে 1/√7 - √6 1/√7 - √6 ওকে এটা যিবোৰ প্ৰশ্ন এনেকুৱা ধৰণৰ থাকিব এটা তোমালোকে প্ৰায় এনেকৈ পাবা দুটা থাকিব ওকে কিতাবা প্লাস থাকিব কিতাবা মাইনাস থাকিব তো আমি এটা সূত্ৰ বনাব চেষ্টা কৰিব লাগে আৰু সেই সূত্ৰটো হৈ গল আমাৰ a - b * a + b আৰু কি হয় এটো a² - b² না তোমালোকে জানাই নিশ্চয় সো যদি আমাক মাইনাস দিয়া থাকে তেতিয়া আমি প্লাস কৰি পেলাই আমি পূৰণ কৰিম আৰু যদি প্লাস দিয়া থাকে আমি মাইনাস কৰি পূৰণ কৰিম তেতিয়া আমাৰ এই সূত্ৰটো হৈ যাব আৰু তেতিয়া আমি পাম a² - b² ইয়া যদি আমি ভালকৈ ধ্যান দিও এটো আমি a বুলি ধৰিম আৰু এটো আমি b বুলি ধৰিম তেতিয়া আমাৰ কি আছে মাইনাস তো আমি প্লাস থকা সংখ্যা আছে এটোৰে পূৰণ কৰিম ওকে তো ব্র্যাকেট ইনটু এটা পূৰণ চিন দিলেও হয় নিদিলেও হয় ব্র্যাকেট দিয়া থাকিলে পূৰণে বুজায় তো √7 যেটো মাইনাস আছে তো আমি দিম প্লাস ইনটু √7 + √6 ওকে তো যেহেতু আমি এটো নিজৰ ইচ্ছা মতে তলত লিখিছো তো আমি ওপৰটো লিখিব লাগিব তো এটো আমাৰ দিব √7 + √6 এটা যদি চাও আমাৰ এটো হৈ গল আমাৰ এটা সূত্ৰ হৈ গল a - b * a + b এটো a - b * a + b তো a² - b² তো √7 অৰ স্কয়াৰ মাইনাস √6 অৰ স্কয়াৰ আৰু ওপৰত একৰ লগত √7 + √6 পূৰণলে এটোই থাকিব √7 + √6 ওকে স্কয়াৰ থকা কাৰণে ৰুট উঠি গল 7 - 6 অৰ √7 প্লাস এন আমাৰ হৈ গল ওপৰত √7 + √6 আৰু হৰত আমাৰ 7 - 6 তো 7 ৰ পৰা 6 গলে আমাৰ কিমান হৈ যাব 1 আৰু হৰত আমি 1 টো লিখো তো আমাৰ হৈ যাব 7 + √6 ইয়াৰ হৰত কি আছে 1 আৰু 1 টো আমাৰ কি এটা পৰিমেয় সংখ্যা তো এটো হৈ যাব আমাৰ ইয়াৰ উত্তৰ ওকে এটা আমি 3 নম্বৰটো কৰিম 1/√5 + √2 এটা সো আমি প্লাস থকা পালো তো প্লাস থকা থাকিলে আমি কি কৰিব লাগিব মাইনাস থকাৰে পূৰণ কৰিব লাগিব নহয় জানো √5 + √2 তো যেটো এর প্লাস আছে আমি মাইনাস কৰিম √5 - √2 তো আমাৰ সূত্ৰটো হৈ গল a + b * a - b যেটো আমি √5 - √2 পূৰণ কৰিছো তো এটো আমি ওপৰটো পূৰণ কৰিব লাগিব হৰত পূৰণ কৰিলে লবটো কৰিব লাগিব তো আমাৰ এটো হৈ গল a + b * a - b আমি লিখিম a² - b² a ঠাইত আছে √5 তো √5 অৰ স্কয়াৰ মাইনাস b ঠাইত আছে √2 তো √2 স্কয়াৰ আৰু ওপৰত আছে মানে একৰ লগত √5 - √2 পূৰণলে তো √5 - √2 থাকি যাব মানে একৰ লগত আমি যি সংখ্যা পূৰণ কৰো উত্তৰ হেতুৱে পাও তো স্কয়াৰ থকা কাৰণে ৰুট উঠি গল এতিয়া 5 ৰ পৰা 2 গলে আমাৰ কিমান হ'ব 3 আৰু ওপৰত হৈ গল আমাৰ √5 - √2 ওকে তো এটো হৈ গল আমাৰ ইয়াৰ শুদ্ধ উত্তৰ আমাৰ হৰটো পৰিমেয় হৈ গল 3 এটা পৰিমেয় সংখ্যা আৰু ৰুট নাই তাত 1/√7 - 2
তো আমি প্লাছ থকাৰে পূৰণ কৰিম √7 + 2 ওপৰটো √7 + 2 হৰত হৈ গ'ল আমাৰ a - b * a + b তো a² মানে √7 ৰ স্কুৱেৰ মাইনাছ b² মানে 2 ৰ স্কুৱেৰ আৰু একৰ লগত √7 + √2 হ'লে √7 + √2 থাকিব মানে একে ধৰণৰ আৰু গোটেইকেইটা তো √7 ৰ কাৰণে স্কুৱেৰ থকাৰ কাৰণে √2 উঠি গ'ল ইফালে আমাৰ স্কুৱেৰ আছে 2 × 2 = 4 হৈ যাব ওপৰত হৈ গ'ল আমাৰ √7 + 2 এতিয়া 7 ৰ পৰা 4 গ'লে আমাৰ আকৌ হৈ গ'ল 3 আৰু ওপৰত √7 + 2 তো এইটো হৈ গ'ল আমাৰ ইয়াৰ শুদ্ধ উত্তৰ এতিয়া আমি 5 নম্বৰটো চাওঁ 5 নম্বৰটো দিয়া আছে 13/√5 যেহেতু √5 আছে আমি √5 লগত পূৰণ কৰিম 13/√5 তো √5 স্কুৱেৰ বনাব লাগে তো √5 আকৌ এটা পূৰণ কৰিম ওপৰত আমাৰ √5 তো √5 ৰ স্কুৱেৰ ওপৰত 13 × √5 তো হৈ যাব আমাৰ 13/√5 স্কুৱেৰ থকাৰ কাৰণে হৰৰ পৰা √2 উঠি যাব তো 13/√5 তো এইটো হৈ গ'ল আমাৰ ইয়াৰ শুদ্ধ উত্তৰ ওকে ইয়াৰ পিছত আমি 6 নম্বৰটো চাওঁ 6 নম্বৰ দিয়া আছে 6 + √5 6 - √5 6 + √5 6 - √5 ওকে তো মাইনাছ থকা আছে তো আমি পূৰণ কৰিম প্লাছেৰে 6 + √5 যেহেতু আমি হৰত 6 + √5 কৰিছোঁ তেন্তে ওপৰতো আমি 6 + √5 কৰিব লাগিব ওকে তো এইটো আমাৰ হৈ গ'ল a + b * a - b তো a² মানে 6 ৰ স্কুৱেৰ মাইনাছ b² মানে √5 ৰ স্কুৱেৰ আৰু ওপৰত যদি আমি চাওঁ 6 + √5 6 + √5 তো ছেম টু ছেম দুবাৰ পূৰণ হৈ আছে তো যদি একে বস্তু দুবাৰ পূৰণ হৈ থাকে কি হৈ যাব স্কুৱেৰ হৈ যাব ওকে তো 6 + √5 হ'ল স্কুৱেৰ হয়নে কাৰণ যদি 2 পূৰণ 2 কৰোঁ কি হ'ব 2 স্কুৱেৰ 3 পূৰণ 3 কৰিলে কি হয় 3 স্কুৱেৰ একে বস্তু দুবাৰ পূৰণ হ'লে স্কুৱেৰ হ'ল তো এইটো আমাৰ ওপৰত একে বস্তু আছে 6 + √5 6 + √5 সেইকাৰণে তাৰ স্কুৱেৰ হৈ গ'ল ওকে তো হৰত আমাৰ এইটো স্কুৱেৰ থকাৰ কাৰণে 6 × 6 = 36 বিয়োগ স্কুৱেৰ থকাৰ কাৰণে √2 উঠি গ'ল তো আহি গ'ল 5 আৰু ওপৰত যদি আমি চাওঁ এটা সূত্ৰ হৈ আছে এইটো 6 + √5 হোল স্কুৱেৰ মানে আমি কি সূত্ৰ হ'ব এইটো a + b হোল স্কুৱেৰৰ সূত্ৰ a + b হোল স্কুৱেৰ সূত্ৰ কি হয় আমাৰ a² + 2ab + b² হয়নে তো এইটো আমি সেইটোৱে বনাব চেষ্টা কৰিম a ঠাইত আছে 6 তো a² + 2a মানে আমাৰ 6 আৰু b মানে √5 + b² b মানে √5 ইয়াৰ স্কুৱেৰ ওকে তো 36 ৰ পৰা 5 গ'লে আমাৰ যাব 31 আৰু ওপৰত এইটো 6 × 6 = 36 যোগ 6 × 2 = 12 √5 প্লাছ স্কুৱেৰ থকাৰ কাৰণে √2 উঠি গ'ল তো আমি পাই যাম 5 তো আমাৰ হৰত হৈ যাব 31 ওপৰত যিটো 36 আৰু 5টো আমি যোগ কৰি পাই দুটা অখণ্ড সংখ্যা তো দুটা যোগ হ'লে হৈ যাব 41 প্লাছ আৰু ইফালে হৈ গ'ল আমাৰ 12√5 তো এইটো হৈ যাব আমাৰ ইয়াৰ শুদ্ধ উত্তৰ ওকে তাৰপিছত আমি নেক্সটটো চাম 7 নম্বৰ 7 নম্বৰ দিয়া আছে 5 + √3 3 + √6 ওকে হৈছে আমাৰ হৰত 3 + √6 আছে আমি পূৰণ কৰিম 3 - √6 যেহেতু হৰত কৰিছোঁ আমি ওপৰতো কৰিব লাগিব 3 - √6 ওকে সো এটা আমাৰ হৰত কি হৈ যাব a + b * a - b তো a² মানে 3² আৰু b মানে √6 ৰ স্কুৱেৰ আৰু ওপৰত যদি আমি চাওঁ এই দুইটা বস্তু কি হয় বেলেগ বেলেগ হয় এতিয়া এইটো এই দুটাৰ লগতো পূৰণ হ'ব 5টো আৰু √3টো এই দুটাৰ লগতো পূৰণ হ'ব তো প্ৰথমতে আমি 5টো পূৰণ কৰিম 3 - √6 আৰু ইয়াৰ পিছত আছে +√3 তো √3টো পূৰণ হ'ব ইয়াতে ইয়াৰ ডান তো 3 - √6 ওকে বুজি পাই আছা কিবা বুজি পোৱা নাই যদি কমেণ্ট কৰিবা আপুনি এইটো 3 × 3 = 9 বিয়োগ এইটো স্কুৱেৰ থকাৰ কাৰণে √3 = 6 এইটো আমাৰ 5টো এটা এই দুটাৰ লগতো পূৰণ হ'ব এইটো ব্ৰেকেটে কি বুজায় যে যদি ব্ৰেকেট নাথাকে চিধা 5টো 3 লগত পূৰণ হৈ আছে যিহেতু ব্ৰেকেট দিয়া আছে তো 3 লগতো পূৰণ হ'ব 5টো আৰু 6 লগতো পূৰণ হ'ব ওকে সেইটোৱে বুজায় ব্ৰেকেটে তো প্ৰথমতে আমাৰ 5 × 3 = 15 বিয়োগ এইটো প্লাছ মাইনাছ 5 × √6 5√6 এইটো প্লাছে প্লাছে প্লাছ এতিয়া এইটো ব্ৰেকেট আছে মানে √3টো 3 লগতো পূৰণ হৈছে √3টো √6 লগতো পূৰণ হৈছে তো ইয়াত আমাৰ হৈ যাব এইটো 3 × √3 হ'লে 3√3 এইটো প্লাছে মাইনাছে মাইনাছ এইটো হৈ যাব আমাৰ
এইটো 3 আৰু 6 যেটো ৰুটৰ ভিতৰত আছে তো 6 3 গুণ আমি 18 লিখিব পাৰে ওকে এতিয়া আমাৰ এটা আমাৰ যাব 9 পৰা 6 গলে আমাৰ পাম আমি কিমান চিনি ওকে আৰু ইয়াত যদি মই এটা চাও যোনটো আমাৰ ৰুট 18 হৈ আছে ৰুট 18 মানে মই কি কৰিব পাৰো এর আমাৰ যেহেতু ৰুট 3 আৰু ৰুট 6 পূৰণ আছিল জানো তো ৰুট 3 ইনটু ৰুট 6 হৈছিল এটা কো ৰুট 6 মানে কি হয় এটো ৰুট 3 ৰুট 6 মানে আমি লিখিব পাৰো ৰুট 2 ইনটু ৰুট 3 কাৰণ 2 3 গুণ 6 তাহলে আমাৰ ৰুট 3 দুটা হৈ আছে নাই তো আমি কি লিখি পাৰিম ৰুট 3 এর স্কয়ার আর ইনটু ইফালে ৰুট 2 ইনটু আছে ইয়াত সো ইয়াত আমাৰ স্কয়ার থকাৰ ৰুট 2 উঠি যাব আৰু ইফালে পুৰা ৰুট 3 তো 3 ৰুট 2 লিখিব পাৰো আমি ওকে তো আমাৰ যোনটো ৰুট 18 আছে তো আমি কি লিখি পাৰিম 3 ৰুট 2 তো তোমাৰ 15 মাইনাস 5 ৰুট 6 প্লাস 3 ৰুট 3 আৰু ইফালে আমি লিখি পাৰিম মাইনাস 3 ৰুট 2 ওকে তো এইটো হৈ যাব আমাৰ শুদ্ধ উত্তৰ ওকে ইয়াৰ পিছত আমি নেক্সট চাম ওকে সো এইটো আছে এটা আমি কি কৰিব লাগিব পূৰণ কৰিব লাগিব সো আমাৰ আছে 3 ৰুট 2 প্লাস অৰ্থাৎ মাইনাস 2 ৰুট 3 যেটো হৰৰ এইটো পূৰণ কৰিছো ওপৰটো কৰিব লাগিব লগত 3 ৰুট 2 মাইনাস 2 ৰুট 3 তো তোমাৰ গল a plus b into a minus b তো a square minus b square a মানে 3 root 2 a square minus b মানে 2 root 3 ওকে ইয়াৰ স্কয়ার এটা আমাৰ ওপৰত যদি আমি চাও দুটাও কি হয় বেলেগ বেলেগ হয় ইয়াৰ আমাৰ দুটাটো মাইনাস আছে কিন্তু এইটো আৰু এইটো বেলেগ আৰু এইটো বেলেগ এইটো আমি একে বুলি হোল স্কয়ার লিখিব নোৱাৰো ওকে তো এইটো পাৰ্টটো আমাৰ প্ৰথম পাৰ্টটো এই দুটা লগতো পূৰণ হ'ব আৰু সেকেন্ড পাৰ্টটো দুটা লগতো পূৰণ হ'ব তো প্ৰথম পাৰ্টটো 2 root 3 to আমি পূৰণ কৰিম ইয়াৰ কি লগত পাছৰ দুটা পাৰ্ট 2 root 3 minus 2 root 3 3 root 2 minus 2 root 3 এইটো পাৰ্টটো লগত আকৌ এতিয়া minus 3 root 2 3 root 2 পূৰণ কৰিম আমি এফালে আমাৰ কি আছে ব্ৰেকেটত 3 root 2 minus এফালে আছে 2 root 3 ওকে তো আমাৰ স্কয়ার হোৱাৰ কাৰণে এইটো 3 3 গুণ 9 আৰু স্কয়ার হোৱাৰ কাৰণে ৰুট উঠি যাব তো 2 পাম 9 দুগুণ হৈ যাব 18 বিয়োগ এইটো স্কয়ার হোৱাৰ কাৰণে এইটো 2 দুগুণ 4 আৰু স্কয়ার হোৱাৰ কাৰণে ৰুট উঠি যাব 3 তো 4 3 গুণ 12 আৰু ওপৰত আমাৰ এই দুটা পূৰণ হ'ব তো এই দুটা পূৰণ হ'লে এইটো 3 দুগুণ 6 গোটা সংখ্যা কেটা 6 আৰু ৰুটত হোৱা কেটা ৰুট 3 আৰু ৰুট 2 হৈ যাব আমাৰ 3 দুগুণ 6 ৰুট 6 প্লাস এ মাইনাস এইটো প্লাস এ মাইনাস ইয়াৰ আমাৰ কি হ'ব এইটো হ'ব আমাৰ 2 দুগুণ 4 পূৰণ এটো ৰুট 3 আৰু ৰুট 3 পূৰণ হ'ব এটো ৰুট 3 আৰু ৰুট 3 তো ৰুট 3 ৰুট 3 পূৰণলে স্কয়ার হ'ব তো স্কয়ার হলে ৰুট 2 উঠি যাব তো আমি পাম 3 বিয়োগ এ যদি আমি চাও এটো আমাৰ গোটা সংখ্যা দুটা পূৰণ হ'ব 3 3 গুণ 9 আৰু আমাৰ ৰুট আছে ৰুট 2 পূৰণ হলে ৰুট 2 স্কয়ার হলে আমাৰ ৰুট 2 উঠি যাব তো আমাৰ থে ৰুট 2 অনলি এটো মাইনাস এ প্লাস এন আমাৰ গোটা সংখ্যা কেটা 3 দুগুণ 6 আৰু ৰুটত আছে আমাৰ 3 আৰু 2 তো 2 3 গুণ 6 তো ৰুট 6 ওকে সো এটা যদি আমি চাও 18 পৰা 12 গলে আমাৰ যাব 6 হার্ট আর উপরে যদি মই চাও 6টা ৰুট 6 ইয়াতো 6টা ৰুট 6 দুটাও প্লাস আছে তো আমাৰ মিলি পেলাই যাব 12টা ৰুট 6 এটো প্লাস এ মাইনাস 6 3 গুণ 12 বিয়োগ তো 9 দুগুণ 18 2 ৰুট 6 ইফালে গেল আমাৰ 12 ৰুট 6 এটো দুটা মাইনাস মাইনাস থাকিব দুটাও হয়নে দুটা মাইনাস দিলে প্লাস হৈ যাব ওকে তো 18 আৰু 12 মিলি যাব আমাৰ 30 তো যদি চাম আমাৰ ওপৰত দুটা পদ আছে তো এই দুটাৰ পৰা আমি 6 কমন লব পাৰিম আৰু হৰটো 6 আছে তো আমি 6 টো কমন লৈ 6 টো কাটি দিব পাৰো তো যদি মই 6 কমন লও এটা কি দিব আমাৰ 6 দুগুণ 12 হয় 2 থাকিব 2 ৰুট 6 মাইনাস 30 আছে 30 ৰ পৰা 6 কমন ললে 6 5 গুণ 3 থাকিব 5 তো এইটো 6 আৰু এইটো 6 মই কাটি দিব পাৰিম তো ইয়াৰ পৰা পাম মই 2 ৰুট 6 মাইনাস 5 তো এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ ওকে তো ইয়াত কাৰোবাৰ কনফিউজন থাকিব পাৰে ৰুট 12 মাইনাস ৰুট 18 কেনেকৈ ৰুট 30 হ'ল যেহেতু দুটা মাইনাস আছে দুটা মাইনাস থাকিলে আমাৰ কি হৈ যায় প্লাস হৈ যায় ধৰা তুমি দোকানত 2 টকা ধাৰ কৰিছা আৰু 3 টকা ধাৰ কৰিছা দুটা মিলি কিমান হৈ যাব 5 টকা ধাৰ তো তেনেকুৱা ধৰণৰ কথা ওকে সো এইটো আমাৰ হৈ গ'ল ইয়াৰ পাছৰ প্ৰশ্ন দি দিয়া লাষ্ট প্ৰশ্ন 9 নম্বৰ ওকে সো এটা যদি আমি চাও
আৰু মাজত এইটো কি আছে প্লাছ তো চেম টু চেম লিখিম আমি মাজত কি লিখিম এইটো মাইনাছ অ'কে টু ৰুট অভাৰ এ প্লাছ এক্স প্লাছৰ ঠাইত লিখিম আমি মাইনাছ আৰু এইফালে ৰুট অভাৰ এ মাইনাছ এক্স অ'কে যেটো আমি হৰত পূৰণ কৰিছোঁ ওপৰতো কৰিব লাগিব ৰুট অভাৰ এ প্লাছ এক্স মাইনাছ ৰুট অভাৰ এ মাইনাছ এক্স অ'কে আমি কি বনাব চেষ্টা কৰিছোঁ এ প্লাছ বি ইনটু এ মাইনাছ বি আমাৰ কি হ'ব এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ যাব সূত্ৰটো নহয় জানো তো ইয়াত আমাৰ এ ঠাইত আছে ৰুট অভাৰ এ প্লাছ এক্স তো ইয়াৰ হৈ যাব আমাৰ স্কোৱাৰ মাইনাছ আৰু ইয়াত আমাৰ আছে বি ঠাইত এ মাইনাছ এক্স তো ৰুট অভাৰ এ মাইনাছ এক্স এইটো হৈ গ'ল আমাৰ হোল স্কোৱাৰ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰ অ'কে আৰু ওপৰত যদি আমি চাওঁ এ প্লাছ এক্স ইয়াতো এ প্লাছ এক্স ইয়াত এ মাইনাছ এক্স ইয়াতো এ মাইনাছ এক্স ইয়াতো মাইনাছ চেম টু চেম বস্তু তো চেম টু চেম বস্তু দুবাৰ পূৰণলৈ আমাৰ কি যাব স্কুৱেৰ তো এ প্লাছ এক্স মাইনাছ আছে এইফালে যাব আমাৰ এ মাইনাছ এক্স ইয়াত হৈ গ'ল আমাৰ হোল স্কুৱেৰ তো এ মাইনাছ বি হোল স্কুৱেৰ সূত্ৰ আৰু ঘৰত স্কুৱেৰ থকাৰ কাৰণে আমাৰ ৰুটবিলাক উঠি যাব তো ইফালে থাকিব আমাৰ এ প্লাছ এক্স ব্ৰেকেটটো থাকিব ব্ৰেকেটটো নিদিলে আমাৰ ভুল হৈ যাব এফালে আমাৰ এ মাইনাছ এক্স কাৰণ এইটো গোটেই পাৰ্টটো বি হৈ আছে সেইকাৰণে আমি এইটো ব্ৰেকেট দিব লাগিব অ'কে আৰু ওপৰত আমাৰ এ মাইনাছ বি হোল স্কুৱেৰ তো এ মাইনাছ বি হোল স্কুৱেৰ মানে আমাৰ কি হয় এ স্কুৱেৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱেৰ তো এ ঠাইত আছে আমাৰ ৰুট অভাৰ এ প্লাছ এক্সৰ হোল স্কুৱেৰ মাইনাছ টু এ বি টু মানে টু এ মানে আছে ৰুট অভাৰ এ প্লাছ এক্স ইনটু আৰু বি মানে আছে ৰুট অভাৰ এ মাইনাছ এক্স অ'কে প্লাছ বি স্কুৱেৰ বি মানে আছে আমাৰ ৰুট অভাৰ এ মাইনাছ এক্সৰ হোল স্কুৱেৰ অ'কে চ' এইটো আমাৰ কি হৈ যাব এইটো আমি ব্ৰেকেটবোৰ উঠাই দিম এ প্লাছ এক্স এইটো প্লাছে মাইনাছে মাইনাছ এ এইটো মাইনাছে প্লাছ এক্স অ'কে আৰু ওপৰত স্কুৱেৰ থকাৰ কাৰণে ৰুটটো উঠি গ'ল তো আমাৰ যাব এ প্লাছ এক্স এইটো মাইনাছ যেহেতু এই দুটা বস্তু ৰুটত আছে তো আমি ৰুটৰ ভিতৰত আমি পূৰণ কৰিব পাৰিম আৰু আগত বি আছে আমাৰ তো আমাৰ পূৰণ হৈ যাব এ প্লাছ এক্স ইনটু কি যাব এ মাইনাছ এক্স অ'কে ৰুটৰ ভিতৰত আমি পূৰণ কৰিব পাৰোঁ কাৰণ দুটাও ৰুটত আছে আৰু স্কুৱেৰ থকাৰ কাৰণে এইফালে ৰুট উঠি গ'ল এ মাইনাছ এক্স এতিয়া যদি আমি ভালকৈ ধ্যান দিওঁ তলত এটা আমাৰ এটা প্লাছ এ আছে এটা মাইনাছ এ তো আমি দুটা কাটি দিব পাৰোঁ কাৰণ প্লাছ এৰ পৰা মাইনাছে বিয়োগ হ'লে কি হৈ যাব জিৰ' তো আমি কাটি দিব পাৰোঁ আৰু ওপৰত এইটো প্লাছ এক্স আৰু এইটো মাইনাছ এক্স দুটাও কি আছে এটা প্লাছৰ আছে এটা মাইনাছ জিৰ' হৈ যাব তো সেইকাৰণে আমি কাটি দিব পাৰোঁ তো আমাৰ এক্স প্লাছ এক্স কেইটা এক্স হৈ গ'ল দুটা এক্স আৰু ওপৰত এ প্লাছ এ এইটো হৈ যাব আমাৰ টু এ এইটো আছে মাইনাছ টু আৰু ইয়াত যদি আমি চাওঁ ভিতৰত ভালকৈ এ প্লাছ এক্স ইনটু এ মাইনাছ এক্স তো এইটো এনেকুৱা টাইপৰ হৈ আছে এ প্লাছ বি ইনটু এ মাইনাছ বি ধৰণৰ হৈ আছে তো এইটো আমাৰ কি যে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ তো আমাৰ এ ঠাইত এ আছে এ স্কুৱেৰ মাইনাছ বি ঠাইত আছে এক্স তো হৈ গ'ল আমাৰ এ স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ যদি আমি ভালকৈ ধ্যান দিওঁ এইটো পদতো 2 আছে এইটো পদতো 2 আছে 2 কমন ল'ব পাৰোঁ আৰু হৰতো 2 আছে তো আমি 2টো কমন ল'ম তেতিয়া আমি কাটিব পাৰিম অ'কে যদি যোগ বিয়োগ হৈ থাকে তো এইটো 2 আৰু এইটো 2 কাটিব নোৱাৰোঁ কাৰণ ইয়াত বিয়োগ হৈ আছে তো আমি পূৰণফল হিচাপে লিখিব পাৰিব লাগিব তো 2টো কমন লৈ ল'লোঁ ইয়াত থাকি যাব আমাৰ এ মাইনাছ ইয়াত আমি 2টো কমন লৈ ল'লোঁ ইয়াৰ পৰা তো আমাৰ থাকি যাব অনলি ৰুট অভাৰ এ স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ তো আমাৰ 2 কেঞ্চেল আউট হৈ গ'ল তো আমাৰ কি থাকিব চৰি ইয়াত এক্স এটা আছে এ মাইনাছ ৰুট অভাৰ এ স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ আৰু হৈ গ'ল আমাৰ এক্স অ'কে তো এইটো হৈ যাব আমাৰ ইয়াৰ শুদ্ধ উত্তৰ অ'কে চ' এইটো ভিডিঅ'ৰ কাৰণে মানে ইয়াৰ নেক্সট ভিডিঅ'ত আমি ইয়াৰ 6 নম্বৰৰ বাকী 3টা প্ৰশ্নটো আমি ছল্ভ কৰিম অ'কে